নমস্কার বন্ধু সকল, আজি আহিছো নদী কিনারলৈ। নদী কিনারলৈ ভোজ খাবলৈ বুলিয়ে হয়, বন্ধুবর্গ হয়, ককাইদেউ এজন আছে, মোমাই আছে, বন্ধুবর্গ দুজন, এজন ভাই এটা আছে। এই আমি গোটেইখিনি এতিয়া মিলিজুলি ভাত সাজ খাবলৈ লৈছো। মই আপোনালোকক দেখুৱাম গোটেইখিনি, চাই থাকিব বন্ধু সকল। এজন আছে আমাৰ কনক দিয়াল, মোৰ একদম খাস বন্ধু, আমি একেলগতে পঢ়া। এই বন্ধু ভাল ন? ভালে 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 দে, খাব লৈছা? খাব লৈছো দেই। মাছ মাছ নাই দেখা? এজন আমাৰ, এজনো হৈছে চাইগাঁও হেৰি ভিলেজ চাইকৈ গাঁও, তাৰমানে ইংলিছতো কৈ দিং, অসমীয়াতো কৈ দিং, হলেও নহলেও এনেকে চলাই আছো আৰু ভিডিঅ' দেই বন্ধুসকল। এয়া গোটেইখিনিকে দেখাই দিছো একবাৰ আকৌ। এইটো আমাৰ ককাই হাতোলা হয়, এইফালে মোৰ একদম খাস বন্ধুজন টংকেশ্বৰ চেতিয়া, চাইকো গাঁও ভিলেজ, তেখেতৰ হেৰি কৰ্মৰত এ পি এলত চাকৰি কৰে, ভাল চাকৰি কৰে বেচেৰা। এতিয়া লাহে লাহে অফিচাৰ ৰেংক পাবগৈ আৰু। মই দেখাইছোঁ এইজন বন্ধু ভাতখিনি লৈ পিনি থিয় হৈ আছে, হে। তাৰপৰা আকৌ এজন লৈ আহি, এইজন আমাৰ দেৱকাই হয়, এওঁ হেৰি আমাৰ আজি দিনটোৰ হাতোলা হয়, হাতোলাই হৰিধন দিলেহে খাব পাব, নহ'লে নেপায়। তাৰপৰা এইফালে আমাৰ জয়ন্ত বহি আছে, এতিয়া খোৱাত ব্যস্ত হৈছে আৰু, চবে আগে আগে লৈ লৈছে। এইফালে আমাৰ জীৱ মোমাই, এওঁ ঘৰ আকৌ টিংখাং বেটনী দেই, এই চাইগাঁৱৰ পৰা বিয়া পাতিছে। মই ধুনীয়াকে কৈছোঁ গোটেইখিনি, এই দেৱকাই মাছ উলিয়াইছে বটুৱাৰ পৰা, আৰু এই হেৰিত খোৱা ষ্টাইলটো বহুত বেলেগ দেই, বৰ সোৱাদ আকৌ নদী কিনাৰত, সোৱাদটো বেলেগ। বন্ধুসকল, ভিডিঅ'টো আপোনালোকক দেখালোঁ, আৰু ভিডিঅ'টো শেষ কৰাৰ আগত মোৰ ক'বলগীয়া কথাখিনি ক'বই লাগিব, যিহেতু ভিডিঅ' দিছোঁ বহুতে নাজানিব পাৰে। এই দেখো, এইখনে হৈছে আমাৰ দিল্লী নদী। এই দিল্লী নদীৰ কাষতে আমাৰ সকলো বন্ধুবৰ্গসকলে কেতিয়াবা কেতিয়াবা চবে চাকৰি কৰি আছে, চাকৰি ছুটি পালে অফ পালে মানে ইয়াতে ভাত সাজ খাইহি ফূৰ্তি ফাৰ্তাই লগৰ দুজন তিনিজন লগ খাই, আমাৰ এইটোৱে ফূৰ্তি, এইটোৱে আনন্দ, আৰু আনন্দৰ মাজতে আমি জীয়াই থাকিব লাগিব। আৰু থকা দিনকেইটা আমি সকলোৱে ককাই ভাই হিচাপে সকলোৱে আমি ভালকৈ থকাটো লাগে, আৰু হাঁহি ধেমালিয়ে ফূৰ্তি হোৱাটো লাগে, কাৰণ মাঘ বিহুটো চলি আছে এতিয়া। আৰু আপোনালোকে ভিডিঅ'টো চাব আৰু শ্বেয়াৰ এটা কৰি দিব, লাইক এটা কৰি দিব, আৰু কমেণ্ট এটা কৰিলে মানে খুব ভাল পাওঁ মই। ময়ো এতিয়া বন্ধুবৰ্গসকলৰ যিমান ভিডিঅ' চাওঁ শ্বেয়াৰ কৰোঁ, কমেণ্ট কৰোঁ, লাইক কৰোঁ, আৰু মোৰ ভিডিঅ'বিলাকো চাই শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক এটা কৰি দিব। ধন্যবাদ, জয় আই অসম।